নাহৰৰ দেশ মানেই এটা চিনাকি নাম হৈছে জোসাগ। নাহৰৰ দেশৰ প্ৰতিগৰাকী আৱাসীয়ে বুজি পায় জোসাগৰ সেই আবেলি। নাহৰৰ দেশ মানে আমি কাৰ কথা কৈছোঁ বুজিছে নিশ্চয়। 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পৰাই নাহৰে হাত বাউল দি মাতে। ভিতৰলৈ এবাৰ সোমাই গ'লে আপোন পাহৰা হৈ পৰা সেই নাহৰৰ দেশখনলৈ। নাহৰৰ দেশ মানে এতিয়া আমি কাৰ কথা কৈছোঁ আপুনি বুজিছেই নিশ্চয়। নাহৰৰ দেশ মানেই উজনি অসমৰ উচ্চ শিক্ষাৰ হৃদপিণ্ড ডিব্ৰুগড় বিশ্ববিদ্যালয়, যিখন বিশ্ববিদ্যালয়ত হাজাৰজনে কৰে জীৱন নাটৰ আখৰা। এই নাহৰৰ দেশতেই এটা নিৰ্দিষ্ট কোণত বহু বছৰ ধৰি শোভাবৰ্ধন কৰিছে এয়া জোসাগে। জোসাগে নাহৰৰ দেশৰ বাসিন্দাক দিয়ে এক বিশেষ সুখানুভূতি। কিতাপ বহীৰ টোপোলালৈ নাহৰৰ দেশত ভৰি দিয়া প্ৰতিজনেই চিনাকি হৈ পৰে জোসাগৰ সৈতে। জোসাগ যেন সঁচা অৰ্থত নাহৰৰ দেশৰ বাসিন্দাৰ বাবে এটা প্ৰাণ। পুৱা গধূলি নাহৰবাসীৰ দেহ মন জোৰ পেলাই দিব পৰা এটা চিনাকি ঠাই জোসাগ। সন্ধিয়া হ'লেই এটা হোষ্টেলৰ পৰা আন এটা হোষ্টেললৈ লগৰজনীয়ে বা লগৰজনে আন বন্ধুজনক বা বান্ধৱীগৰাকীক ফোন কৰে, ব'ল না এপাক জোসাগৰ পৰা আহোঁ, জোসাগৰ একাপ গাখীৰ চাহ খাই আহোঁ, তেতিয়াহে ৰাতিলৈ পঢ়িব পাৰিম। পঢ়াৰ পৰা আৰম্ভ কৰি প্ৰেমৰ বাৰ্তালাপ, সাহিত্যৰ চৰ্চা, ৰাজনীতিৰ চৰ্চা, ছাত্ৰ ৰাজনীতিৰ চৰ্চালৈ কত যে কিমান স্মৃতি বহন কৰি আছে এই জোসাগে। এই জোসাগতে কেতিয়াবা কাৰোবাৰ সফল প্ৰেমৰ আৰম্ভণি হয়। জোসাগৰ একাপ চাহেই কেতিয়াবা নাহৰৰ দেশত কাৰোবাৰ প্ৰেমৰ আৰম্ভণি ঘটাব পাৰে। আৰু জোসাগতেই আৰম্ভণি হোৱা বহুতৰ সেই প্ৰেমে এদিন পূৰ্ণতা পায়। জোসাগ যে কেৱল আনন্দৰে স্মৃতি বহন কৰি আছে বা কৰি থাকিব তেনে নহয়। জোসাগ নাহৰবাসীৰ বহু দুখৰো লগৰী। বন্ধুৰ আগত কোনো কথাৰ দুখ প্ৰকাশ কৰিবলৈ এই জোসাগ হৈ পৰে নাহৰবাসীৰ বাবে এটা বিশেষ স্থান। জোসাগতেই বহুতৰ আৰম্ভ হৈছে সাহিত্যৰ জীৱন। আজিৰ দিনত সফল হোৱা বহু ৰাজনীতিকেও কিন্তু ৰাজনীতিৰ আলাপ আলোচনা এই জোসাগতেই কৰিছিল। ছাত্ৰ ৰাজনীতিৰো এটা আখৰা ঘৰ স্বৰূপেই হৈ পৰে এই জোসাগ। এনেকৈয়ে জোসাগে বহন কৰে বহু স্মৃতি। সন্ধিয়া হ'লেই জীপাল হৈ পৰে জোসাগ। সন্ধিয়া মানেই যেন নাহৰবাসীৰ সৈতে চিনাকি জোসাগৰ সেই কোলাহল। শিক্ষাগুৰুৰ পৰা ছাত্ৰ ছাত্ৰীলৈ প্ৰতিজন নাহৰৰ দেশৰ বাসিন্দাই এবাৰ হ'লেও ভুমুকি মাৰে এই জোসাগলৈ। চাহ, চিঙৰা, ফাষ্টফুড, ভাতৰ সোৱাদৰ মাজে মাজে জোসাগত থাকে এনে বহু সোৱাদ, যি সোৱাদৰ টেষ্ট কেৱল বুজি পায় নাহৰৰ দেশৰ বাসিন্দাই। এই জোসাগ হৈ থাকক প্ৰাণ চঞ্চলা, জীপাল হাজাৰ স্মৃতিৰ প্ৰতীক। ডিব্ৰুগড় বিশ্ববিদ্যালয় বুলি ক'লে আচলতে যাক সকলোৱে নাহৰৰ দেশ বুলি কয়, আৰু নাহৰৰ দেশৰ এক অন্যতম ঠাই হ'ল এখন জোসাগ কেণ্টিন। আমাৰ আটাইৰে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰত্যেকজন সদস্যৰ কাৰণে জোসাগখন এখন আপোন ঠাই। সন্ধিয়াৰ চাহকাপৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ যেতিয়া আহৰি পায় ইয়ালৈ আহি আড্ডাৰ পৰা আৰম্ভ কৰি একাপ চাহেৰে সৈতে নিজৰ বন্ধু বান্ধৱীৰ সৈতে কথা পতাৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ সামাজিক কথা, ৰাজনীতি, ক্ৰীড়া, সংস্কৃতি সকলো ধৰণৰ কথাৰ পৰা আৰম্ভ কৰি মন আড্ডাস্থলীলৈ আচলতে পৰিণত হয় জোসাগখন। আৰু ইয়াৰ পৰাই আচলতে বিভিন্ন কথাৰ চিন্তাৰ যিবিলাক উৎস, সেই উৎসবিলাক ইয়াৰ পৰাই আৰম্ভ হয় ছাত্ৰ ছাত্ৰীসকলৰ মনত। আৰু এই আপোন ঠাইখনক লৈ ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট আৱেগিকো হয়, কাৰণ এইখন আৱেগ বুলি কওঁ জোসাগখন, জোসাগ কেণ্টিনখন। কাৰণ ইয়াতেই বহুতে নিজৰ জীৱনৰ, বিশ্ববিদ্যালয় জীৱনৰ আটাইতকৈ প্ৰিয়তম সময়ছোৱা হয়তো ইয়াতেই উপভোগ কৰি যায়। আৰু সেইবাবে জোসাগখন সদায় মনৰ একোণত ছাত্ৰ ছাত্ৰীসকলৰ বাবে সদায় সজীৱ হৈ থাকে। আৰু সেইবাবে জোসাগখন প্ৰিয়, সকলোৰে বাবে প্ৰিয়, অকল ছাত্ৰ ছাত্ৰী বুলি নহয়, ইয়াত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ কৰ্মচাৰী হওক, শিক্ষাগুৰুসকল হওক, সকলোৱে ইয়াত ইয়ালৈ আহি ভাল পায়। ইয়াত জোসাগত জোসাগৰ চাহকাপে হওক বা জোসাগৰ ভাত সাঁজ খাই ইয়াতেই ভাল পায়।
আৰু আচলতে যশাকখনৰ যি পৰিৱেশ, সামগ্ৰিক যি পৰিৱেশ, সেই সামগ্ৰিক পৰিৱেশে সকলোকে আচলতে আকৰ্ষিত কৰে। ইয়ালৈ বিশ্ববিদ্যালয়লৈ অহা বিভিন্ন অন্য ঠাইৰ পৰা অহা লোকসকলো ইয়ালৈ আহি খুব ভাল পায়, পৰিৱেশটো ভাল পায়। আৰু আমি আচলতে এইডোখৰ এই আগফালৰ যিখন যিডোখৰ মুকলি ঠাই আছে, ইয়াত আচলতে আমি বিভিন্ন ধৰণৰ অনুষ্ঠানো আগতে আয়োজন কৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন মঞ্চৰ জৰিয়তে, ছাত্ৰ একতা সভাৰ তৰফৰ পৰাই হওক বা আছু গোটৰ জৰিয়তে হওক, এনেধৰণৰ অনুষ্ঠানবিলাক অনুষ্ঠিত হৈ থাকে। গতিকে এটা পৰিৱেশ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বাবে যশাকে উপহাৰ দিয়ে, আৰু সেই পৰিৱেশখিনি ধৰি ৰখাত, পৰিৱেশখিনি বজাই ৰখাত ছাত্ৰ ছাত্ৰীসকলে অহোপুৰুষাৰ্থ কৰে, আৰু সেইবাবে যশাকখন প্ৰিয়। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।